আমাৰ বিশ্বাস বিশ্বাসে মিলয় হৰি কিন্তু কেতিয়াবা আপোনাৰ বিশ্বাসে আপোনাক খুলি খুলি খাবলৈ বাধ্য কৰে ইমান এটা বেয়া ঘটনা সংঘটিত হৈছে আপোনাক পুংখানুপুংখভাৱে কবলৈ যাওঁতে হাত কপিবলৈ ধৰিছে হাফলঙৰ এটা ঘটনা আপোনাক জনাবলৈ চেষ্টা কৰিম উচ্চ পদস্থ এগৰাকী সেনা বিষয়া তেখেত শৈলেন্দ্ৰ কুমাৰ যাদৱ তেখেতৰ সৈতে তেখেতৰ পত্নীয়ে হাফলঙৰ পৰা এগৰাকী যুৱতীক লৈ গৈছিল সেই কিশোৰীগৰাকীক নি তেওঁলোকৰ ঘৰত কাম কৰিবলৈ ৰাখিছিল দুদিনমান সকলো ঠিকে আছিল তাৰপিছত এনেকুৱা বেয়া কাম কৰিছে ইমানেই বেয়াকৈ অমানসিক অত্যাচাৰ চলাইছে আপোনাক এই মুহূৰ্তত বৰ্ণনাও কৰিব নোৱাৰে যিমানখিনি লোকে ক'ব পাৰি কৈছোঁ প্ৰথমতে তেখেতৰ ওপৰত গৰম গাখীৰ কাৰণ গাখীৰ হেনো তেওঁক চাবলৈ দিছিল গাখীৰখিনি চাই থকাৰ অৱস্থাত উতলি পৰি গ'ল আৰু পৰি যোৱাৰ কাৰণে তেওঁৰ মূৰত সেইখিনি গাখীৰ ঢালি দিয়া হ'ল এগৰাকী ছোৱালীৰ 17 বছৰ বয়স 15 বছৰ বয়সতে লৈ যোৱা হৈছিল আৰু তাৰ পিছৰ পৰা ঠিক 6টা কি 7টা মাহ ভালে কুশলে থাকিল তাৰ পাছত অমানসিক অত্যাচাৰ বাঢ়িল কি বাঢ়িল কেতিয়াও নকবে গৰম গাখীৰ ঢালি দিয়াই নহয় এগৰাকী যুৱতীক লাঠিৰে য'তে পাৰিছে ত'তে কোবাইছে মূৰত 3-4টাকৈ আঘাতৰ চিন আছে আপুনি চাব হাতত ক'লা ক'লা দাগ এগৰাকী যুৱতীৰ গুপ্তাংগটো তেওঁলোকে মানসিকভাৱে অত্যাচাৰ চলোৱাৰ সমান্তৰালকৈ শাৰীৰিকভাৱে অতি নিৰ্মমভাৱে অত্যাচাৰ চলাইছে আৰু অৱশেষত এই পাহান হৃদয়ৰ দম্পতীয়ে তেওঁৰ জিভা কাটি দিছে এদিন চাকু এখনেৰে জিভা কাটিছে এদিন ব্লেডেৰে জিভা কাটিছে জিভাখন কাটি দিবলৈ চেষ্টা কৰে যেতিয়াই যেতিয়াই তেওঁ ঘৰত ফোন কৰিবলৈ চেষ্টা কৰে যেতিয়াই যেতিয়াই মোৰ ভোক লাগিছে কিবা এটা খাওঁ বুলি কয় তেতিয়াই জিভাখন কাটি দিয়ে কাৰণ ভোক তোৰ জিভাখনৰ লপলপনিৰ কাৰণে লাগে তোৰ খালি লোভ লাগি থাকে ভোক নালাগে বুলি কৈ তেওঁক খাবলৈতো নিদিয়েই যেতিয়াই ভাত খাব বিচাৰে বা কিবা এটা খাব বিচাৰে তেতিয়াই তেওঁৰ জিভা কাটি দিয়ে এনে এক অমানসিক ঘটনা শত্ৰুৱেও নকৰে তেনে ঘটনাই সংঘটিত হোৱা পৰিলক্ষিত হৈছে ডিমা হাছাওত তেওঁলোক বহুদিনৰ পৰা অহা নাই 1.5-2 বছৰ তেওঁলোক ডিমা হাছাওলৈ অহা নাই এই ঘটনাটো সংঘটিত হোৱাৰ প্ৰাক মুহূৰ্তৰ পৰা তেওঁলোকে এই কথাখিনি ঘৰত ক'বলৈ উঠিয়া নাই যেতিয়াই যেতিয়াই ঘৰত ফোন কৰে হেণ্ডছফ্ৰী কৰিবলৈ দিয়ে আৰু দূৰৰ পৰা ৰঙা চকু দেখুৱাই থাকে আৰু এডাল লাঠি হাতত অনবৰতে হেনো লৈ থাকে যদিহে কিবা কাৰণতো তোৰ ওপৰত কৰা এই অমানসিক অত্যাচাৰৰ কথা বা আমি কৰা টৰ্চাৰৰ কথা যদি ঘৰত কওঁ তেতিয়াহ'লে তোৰ কথা বেয়া হৈ যাব কাৰণ ছাৰৰতো জানই কিমান দূৰলৈকে হাত আছে এগৰাকী উচ্চপদস্থ সেনা বিষয়া তেওঁলোকে দেশমাতৃক সুৰক্ষা কৰিবৰ কাৰণে দেশবাসীক সুৰক্ষিত কৰি ৰাখিবৰ কাৰণে আইমাতৃক সুৰক্ষিত ৰাখিবৰ কাৰণে পণ লয় তেওঁলোকে শপথ লয় আৰু সেইধৰণে তেওঁলোকে দেশমাতৃৰ সুৰক্ষাৰ হেতু নিয়োগ হৈ থাকে আৰু তেওঁলোকৰ ভিতৰত এনে এক মানসিকতা থাকে এইসকলে সেনাবাহিনীৰ নামত আপোনাক মোক সুৰক্ষা দিয়াৰ নামত একো একোগৰাকী আই একো একোগৰাকী ভগ্নী একো একোগৰাকী মাতৃক এনেকৈ অত্যাচাৰ কৰে আপোনাক কিছুমান বৰ্ণনা কৰিব নোৱাৰা কথা আছে কিন্তু সেইসমূহ ভাবিলেই বেয়া লাগে সেইসমূহ যেতিয়া পৰিয়ালৰ লোকে কৈছে আমি সম্পাদিত ৰূপত আপোনাক কথাখিনি দেখুৱাব নোৱাৰোঁ কিন্তু কোনো ভদ্ৰ সমাজ এখনে সেইখিনি কথা কেতিয়াও গ্ৰহণ কৰিব নোৱাৰে এইখিনি ঘটনা তেওঁলোকে এইকাৰণেই সংঘটিত কৰে যে ছোৱালীজনী ঘৰলৈ যাব বিচাৰে তেওঁলোকৰ লগত থাকিব নিবিচাৰে ছোৱালীজনীৰ ভোক লাগে তেওঁলোকে কিবা এটা খাবলৈ নিদিয়ে আৰু যেতিয়াই ইয়ালৈ আহিছিল বাৰম্বাৰ কোৱা হৈছিল তাত ভুলতো যাতে ঘৰৰ মানুহক নকওক কোনো সমাজৰ লোকক যাতে নকওঁ এইখিনি কথা যদি কওঁ তেতিয়াহ'লে ছাৰৰ যে দানই নহয় ডাঙৰ মানুহৰ লগত হাত আছে তোক কি কৰি দিব ঠিক নাই তোৰ পৰিয়ালক কি কৰি দিব ঠিক নাই কিন্তু ছোৱালীজনীয়ে ইমানখিনি সহ্য কৰিব নোৱাৰিলে তেওঁৰ শৰীৰৰ এটা এনে অংগ নাই যিটো অংগত খুঁত নাই শৰীৰৰ এনে এটা অংগ নাই য'ত দাগ নাই য'ত মাৰ খোৱাৰ চিন নাই এই 17 বছৰীয়া ছোৱালীজনীক ইমানেই অত্যাচাৰ চলোৱাৰ পাছত সেইজনী ছোৱালীয়ে হয়তো বাছি ল'লে এটাই পথ মৰিলেও মৰিম কিন্তু কথাখিনি ক'ব লাগিব আৰু যেতিয়া ফুৰিবলৈ আহিল আমি এই মুহূৰ্তত পত্নীগৰাকীৰ নাম জনাম আপোনাক কিম ৰাউলচং চাংপিজানৰ ঘৰ তেওঁলোকৰ হাফলঙৰ এই পত্নীগৰাকীৰ কোনো হেতু বহু দূৰ সম্পৰ্কীয় কিবা নিজৰো যেন লাগে সেইবাবে তেওঁলোকক বহু বিশ্বাসেৰে পঠিয়াই দিছিল এগৰাকী উচ্চপদস্থ বিষয়াৰ ঘৰলৈ সমান্তৰালকৈ এগৰাকী ঠিক চিনাকি মানুহৰ ঘৰলৈ পঠিয়াই দিছিল নিশ্চিন্ত মনে আছিল পৰিয়াল কিন্তু যেতিয়াই এইখিনি কথা গম পালে তেওঁলোকৰ আকাশ মূৰত সৰগ ভাগি পৰিছে তেওঁলোকে কি কৰিব কিং কৰ্তব্য বিমূঢ় হৈছে আৰক্ষীৰ কাষ চাপিছে কান্দি কান্দি মাতৃয়ে কথাখিনি ক'ব পৰা অৱস্থাত নাই এনে এক পৰিৱেশৰ সূচনা হৈছে আৰু আৰক্ষীয়ে কথাখিনি গম পাই লগে লগে তেওঁলোকক আৰু কৰ্তব্যস্থলীলৈ যাবলৈ দিয়া নহ'ল হিমাচল প্ৰদেশত তেওঁ কৰ্তব্যৰত হৈ আছিল তেওঁলোকক তালৈ যাবলৈ নিদি সোধা পোছা অব্যাহত ৰাখি শেহতীয়াকৈ জেললৈ প্ৰেৰণ কৰাৰ খবৰ আপোনাক জনাইছোঁ তেওঁলোকে উচিত শাস্তি পাবই লাগিব উচিত শাস্তি দিয়াৰ বাবে ইতিমধ্যে আৰক্ষী বদ্ধপৰিকৰ হৈছে হাফলং আৰক্ষীয়ে ডিমা হাছাও আৰক্ষীয়ে বদ্ধপৰিকৰ হৈছে তেওঁলোকে সোধা পোছা অব্যাহত ৰাখিছে খুব কম সময়ৰ ভিতৰতে তেওঁলোকক জেল হাজতলৈ প্ৰেৰণ কৰাৰ ব্যৱস্থাও কৰি দিছে কিন্তু অতিকৈ পৰিতাপৰ এটা বিষয় যে এনেধৰণে এতিয়া বিশ্বাসত আপোনাৰ ঘৰলৈ পঠিয়াই দিয়া কাম কৰিবলৈও ঠিক পঠিয়াই দিয়া নাছিল তেওঁলোকে তাত কাম দিব বুলি পঠিয়াইছিল আৰু কাম দিয়াৰ চলেৰে ঘৰলৈ পইচা ঠিকে পঠিয়াইছিল সেইকাৰণে ঘৰৰ মানুহে সন্দেহ কৰা নাছিল
কিন্তু ঘৰত বনকৰা মহিলা হিচাপে বনকৰা যুৱতী হিচাপে তাইক ৰখা হৈছে আৰু এই আটাইখিনি কথাৰ পৰা বহু দূৰত আছিল তেওঁলোকৰ পৰিয়াল যেতিয়া কথা পাতিছিল তাই হাঁহি হাঁহি কৃত্ৰিমভাৱে চকু পানী পেলাই পেলাই হাঁহি হাঁহি কৃত্ৰিমভাৱে তাই মাক দেউতাকক কথাখিনি কৈছে সেইকাৰণে কেতিয়াও গম পোৱা নাছিল আৰু এইটো ঘটনা সংঘটিত হোৱাৰ পাছত শৈলেন্দ্ৰ কুমাৰ যাদৱ আৰু কিম ৰালছনক সোধা পোছা কৰাৰ অন্তত জেল হাজতলৈ প্ৰেৰণ কৰা হৈছে এয়া হৈছে সভ্য সমাজত লজ্জানত কৰা আন এটা ঘটনা উচ্চ পদস্থ এগৰাকী সেনা বিষয়া আৰু উচ্চ শিক্ষিত এগৰাকী যুৱতীৰ কাণ্ড কাৰখানাই এই হাল দম্পতীৰ কাণ্ড কাৰখানাই চকু কপালত উঠাইছে সকলোৰে চকু কপালত তুলিছে প্ৰত্যেকৰে।